ন মানৰ মানে পাপন দাৰ কাৰণে সেইটো মই আজি দেখিলো যিটো ক্ৰেজিনেচ ন পাপন দাৰ কাৰণে এতিয়াও কতো দেখা নাই ইমান মানে ফেন হ'ব এতিয়া লতাশীলৰ বিহু চাই কিন্তু পাপন্দাৰ লাইভ প্ৰগ্ৰেম ঘৰলৈ বিহুত এবাৰেই চাই পাইছোঁ লাইভ ফাৰ্ষ্ট আজি যদি ফাৰ্ষ্ট আজি ছেকেণ্ড ডে' হ'ব তো এতিয়া গৈ আছোঁ আৰু মোৰ লগত কোন কোন আছে লাহে লাহে দেখুৱাই আছোঁ ভিডিঅ'টোত চাই থাকিব আপোনালোকে আমি এতিয়া লতাখিলৰ পৰা ওলাই দিম আমি যাম সাৰো বুলি বিহুলে আৰু এক্সাইটেড হৈ আছো পাপন দা আহিব যোৱাকালি নীল আকাৰ আছিল ইয়াতে হাজৰ দিনা নীল আকাশ আছিল বাট নীল আকাশৰ প্ৰগ্ৰেম চাবলৈ মই আছিল তাত চাবলৈ নাপালোঁ লগ নাপালোঁ কালি আহা ত' বৰ লগত লতাক লৈ আহিয়ে গুচি গ'লোঁ আৰু ত' মানে ৰাতি বিহু চোৱা লগ নাপালোঁ ত' আজি আছে গোটেই ফ্ৰেণ্ডবোৰ ত' আজি যামকৈ বিহু চাম আৰু মই আজি পিন্ধিছোঁ বিহুৰ নতুন কাপোৰ এইটো টপ আৰু এইটো জীন্ছ টপটো হ'ল টপটো আছিল আজি অ'ৰ আৰু পেণ্টটো হ'ল জেল এছৰ জেল এছ টুৱেণ্টি ওৱান

অমৰাত মকন বসন্ত নাৰ গান গৌৰৱাৰ হোৱাত একোৱে দেখা নাই পৰা আমি তেনেহ'লে গাড়ী পাৰ্কিং কৰিবৰ কাৰণে দুই কিলোমিটাৰমান আগত গাড়ী পাৰ্কিং কৰিব লগা হৈছে ইমান মাজে তো সেয়াই পাপন দাৰ কাৰণে আমাৰ বৰফ আৰু আজি বতাহ নাই বৰষুণ নাই একদম ধুনীয়া বতৰ কৰিছে আহি ভাল লাগিছে এতিয়া এবেলি মুখ গানটো গাই আছে আৰু ইমান শুনিয়ে ভাল লাগিছে মানুহটোৰ মুখখন দেখা নাপালেও মানে ভাবন্দা ন তোৰ ঠাবণ্ডা ভাবন দাই আৰু আমি দেখি আছোঁ অকণমান লাইটৰ প্ৰব্লেম মানে আধাৰো আছে মুখখন চাগে ভালকৈ ধৰিব পৰা নাই সেয়া ময়ে দেই নতুন কামৰখিনিৰ পৰা আঁতৰি চাই আছোঁ তাৰ লগে লগে গোটেইবোৰ ওলাই আহিব ন একদম অৱস্থা বেয়া হৈ যাব ওলাই দিলোঁ আৰু এতিয়া খোজকাঢ়ি গাড়ী গাড়ীলৈ যাব লাগিব দুই কিলোমিটাৰ আগত থৈছোঁ গাড়ী আৰু মই ফৰণি গানটো শুনিব নাপালোঁ বেয়া লাগে মা মোৰ ফেভৰেট হয় পাপনাৰ এইটো গান ফৰণি শুনিব নাপালোঁ একো নাই টিভিত চাই ল'ম ঘৰত গৈ কিনে যদি দি থাকে আৰু সেয়াই আৰু এতিয়া আমি ইয়াৰ পৰা ওলাই দিলোঁ গৈ আছোঁ লাইটিং ইমান এটা ভাল নহয় আমি গৈ আছো এয়া আহি আছে সেই দুজন আৰু কাটিছিলো আৰু কেনেকুৱা লাগিলে লাগিলে পাপন পাপন সোঁৱৰণিটো শুনিব নাপালো ন বেয়া লাগিলে চাম অতিবিধ গৈ চাম যদি যাই পাওঁ গৈ পাওঁ গৈ পাওঁ এতিয়া মই ইয়াৰ পৰা ওলাই দিলো আৰু সোঁৱৰণিটো শুনিবৰ কাৰণে ৰখি আছিলো আৰু এতিয়া সোঁৱৰণি গাই আছে আপোনালোকে শুনক ও ও ওলাইলো আৰু ইয়াতে জাম হৈছে জাম খিনিৰ কাৰণে মন ফুৰিব পালো মই অহাৰ পিছতহে ঘৰতে ওলালে হলেও মই অকণমান মানুহ ভালেই দেখিলে দেই কিমান ট্ৰাফিক যাব নহয় ৰখি আছো মানে গাড়ীবোৰ হ'বই পৰা নাই এতিয়া তিনিআ আনি আছে চাৰিফিনৰ পৰা গাড়ীবোৰ আহিছে আৰু আমি ইয়াতে ৰখি আৰু ইয়াতে আছো এঘণ্টা পাৰ হৈ গ'ল ঘৰ গৈয়ে ইমান ওচৰতে খাৰখলি বিহুখন কিন্তু ঘৰ যাই পাওঁতে নাম এক ঘণ্টা দি যামতে আছো মানে খাৰখলিতে আছোঁ এইখিনিয়ে আছো ওচৰতে যাব মানুহখিনি ফুটফাত যদিও যাব পৰা নাই কাৰণ চুটফাটৰ ওপৰতহে প্লেটখন নাই ডাইৰেক্ট ট্ৰেইন দেখা পায় তো ফুটবাত যদি খোজকাঢ়িব নোৱাৰে তো সেইকাৰণে চেফেল ইমান জাম হৈছে আৰু ঘৰত ভালকৈ খাই আহিছোঁ বা ইয়াতে আহি আমি কিবি বিষ খালৈট কণ্টালেতো ৰাস্তাত ৰখি ৰখি ভোককৈ লাগি গ'ল মই ভাগে ঘৰত খাই আহিছোঁ আৰু এয়া কিবা শ্বৰ্টকাট আছে নেকি চবে বিচাৰি আছে আমি বাৰু এইফালে বন্ধ কৰাৰ ৰাস্তা এটা আছে চাওঁ সিফালে যাওঁ সেইফালে আকৌ ৰাতি বাঘো ওলায় যদি কয় মানুহে ভয়ো লাগে সিফালে যাবলৈ চাওক সোনফালে যাওঁ আকৌ বহুত মানুহ পালোঁ দিয়ক আৰু এতিয়া বেছি টুৱেলভ থাৰ্টি টুৱেলভ থাৰ্টি পাৰ হৈ গ'লে টুৱেলভ থাৰ্টি ফাইভেই হ'ল আৰু এতিয়াহে জাষ্ট ঘৰ আহি পাইছোঁ আৰু কেনেকুৱা যাম আমাৰ দাদা জামতে ফচি আছে মই দেখিছোঁ তাত আৰু আমি কিবাকৈ আহি পালোঁ আৰু আমি মানে মেইন উজান বজাৰ হৈ অহা নাই সাৰগুলি নৱগ্ৰহ কানেক্টেড এটা ৰাস্তা আছে সেই ৰাস্তাটোদি আহিলোঁ মানে নৱগ্ৰহ কানেক্টেড ৰাস্তাটোৰে আহিলোঁ ত' সেইকাৰণেহে জাষ্ট এইখিনি অকণমান সোনকালে আহিব পাৰিছোঁ বাট আমি প্ৰায় তিনি ঘণ্টা সময়ত জামতে আছোঁ আমি তিনি ঘণ্টা নহয় আঢ়ৈ ঘণ্টামান জামত আছোঁ তো কেনেকুৱা লাগি গৈছে মানে আৰু মানুহবিলাকে পূৰা চিঞৰ বাখৰ তাৰ মানে তাৰ ৰাস্তাৰ ফুটফাথবিলাক নাই দে মানে তো ফুটফাথবিলাক নোহোৱা কাৰণে মানুহবোৰো মানে গাড়ীৰ লগত একেলগে আহিছে আৰু পাপনৰ চোৰ যিটো পাগলামী ন মানুহৰ মানে পাপনদাৰ কাৰণে সেইটো মই আজি দেখিলোঁ যিটো ক্ৰেজিনেছ ন পাপনদাৰ কাৰণে এতিয়াও ক'তো দেখা নাই ইমান মানে ফেন হ'ব পাৰেনে আৰু একচুৱেলি পাপনদাৰ ফেন বুলি নহয় যোৱাবাৰ যিহেতু কৰোণাৰ কাৰণে বিহুটো বেয়া হ'ল সেইকাৰণেও চব মানুহ চাব আহিব পাৰে সেইটো এটা কথা যোৱাবাৰ যিহেতু বিহু চাব পোৱা নাই আৰু চবেই বিহুৰ কাৰণে এক্সাইটেড হৈ থাকে সেইটো এটা কথা মানুহ বেচোৱা হ'লেও মানে এইকেইদিনো প্ৰগ্ৰেম হৈ আছে পৰহিও জুবিন দা আহিছে জাম হৈছে বা ভিৰ হৈছে তথাপি আজি মানে এক্সট্ৰিম মানে এনেকুৱা ক'তো দেখা নাই আৰু চাব নিবিচাৰোঁ কেতিয়াও আৰু পাপনডা যদি আহে আমাৰ ইয়াতে সাৰগলিত কাৰণ সাৰগলিৰ ৰাস্তাটো অকণমান সৰু হয় লালচিং ফিল্ডতহে হয় অকণমান সৰু হয় মানে ৰাস্তাটো মানে বহুত বেছি যদি আমাৰ লতাশিলত আজি আহিল হয় পাপনদা তেন্তে ইমান জাম নহ'লে কাৰণ লতাশিলত ৰাস্তাবোৰ ডাঙৰ বা তিনি চাৰিটা ৰাস্তা আছে ইয়াতে এটাই ৰাস্তা আহিব লাগে তো সেইকাৰণে নহ'ল আৰু মানে জাম হ'ল ইমান মানুহৰ ভিৰ হল তো হেয়াই আজি ভিডিঅটো যদি চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু যদি আপুনি আপুনিও পাপন দাৰ ফেন হয় তেন্তে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব যদি সাবস্ক্রাইব কৰা নাই তো বাবাই আজি মোৰ নতুন চোলার লাকে নাই ইমান জাম জামতে গল তো বাবাই পাম নেক্সট ভিডিওত